মুহূৰ্তত আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ঈদৰ দিনাই এখন পৰিয়ালৰ মাজত নামি আহিল কাল অমানিহা আজি পবিত্ৰ ঈদ সকলোৱে উলহ মালৰে পালন কৰিছে এই ঈদ ঈদৰ নামাজ পঢ়ি ঘৰৰ পৰা ফুৰিবলৈ যোৱা যুৱকৰ দুৰ্ঘটনাত আজি মৃত্যু হৈছে আন এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই মুহূৰ্তত আপোনালোকৰ বাবে জনাই আছো এটা ডাঙৰ খবৰ ৰাজ্যত ঈদৰ আনন্দ উল্লাসৰ মাজতে বঙাইগাঁৱত সংঘটিত হৈছে এক পথ দুৰ্ঘটনা এই পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু হোৱাক লৈ অঞ্চলটোত গম্ভীৰ শোকৰ ছাঁ পৰিছে জিলাখনৰ ৰাখালডুবি সংযোগী ৰাষ্ট্ৰীয় পথত সংঘটিত হৈছে বাইক দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত এজন যুৱক থিতাতে নিহত হোৱাৰ লগতে আন এজন যুৱক গুৰুতৰভাৱে আহত হৈছে গাড়ী আছেই বুলি সাৱধানে চলাব লাগে গাড়ী আছেই বুলি জাহাজৰ দৰে চলাব নালাগে হয় কেতিয়া কাৰ কি হৈ যায় কোনেও ক'ব নোৱাৰে সেইকাৰণে আপুনি আপোনাৰ সন্তানক যদি বাইক বা অন্য গাড়ী দিয়ে তেনেহ'লে সাৱধানে দিব লগতে হেলমেট পৰিধান কৰিবলৈ ক'ব কাৰণ আজিৰ ডেকা যুৱক যুৱতীয়ে কয় বা ভাবে যে আমি যদি হেলমেট পিন্ধো আমাৰ ষ্টাইল গুচি যাব এনেকুৱা কিছুমান মানুহ আছে আচলতে আপোনাৰ দেহতকৈ আপোনাৰ জীৱনতকৈ আপোনাৰ ষ্টাইল ডাঙৰ নহয় পৰৱৰ্তী খবৰটো হৈছে 2021-22 বিত্তীয় বৰ্ষত বিজ্ঞাপনৰ নামত খৰচ কৰিছে চৰকাৰে প্ৰায় 68 কোটি টকা আৰ টি আই যোগেৰে অসম চৰকাৰৰ হেলিকপ্টাৰৰ নামত কৰা খৰচৰ তথ্য ফাদিল কৰিছিল সহায় অসম নামৰ এটা বেচৰকাৰী সংস্থাই এইবাৰ অসম সহায় অসমৰ কৰ্মী জগদীশ মহন্তই আবেদন কৰা অন্য এখন আৰ টি আইত প্ৰকাশ পাইছে ৰাজ্য চৰকাৰে বিজ্ঞাপনৰ নামত খৰচ কৰা ধনৰ পৰিমাণ অসম চৰকাৰে বিগত 2021-22 বৰ্ষত বিজ্ঞাপনৰ নামত 59,91,000 টকা খৰচ কৰিছে ইয়াৰ উপৰি হৰ্ডিং লগোৱাৰ নামত 7,75,96,68 টকা খৰচ কৰিছে ৰাজ্যৰ ৰাজভৰণ উদং হৈ থকাৰ সময়ত ৰাজ্য চলাব নোৱাৰি হাজাৰ হাজাৰ কোটি টকা ধাৰ ল'ব লগা পৰিস্থিতিত কেৱল বিজ্ঞাপনৰ নামত এনেধৰণে বৃহৎ পৰিমাণৰ চৰকাৰী ধন খৰচ কৰাত সকলোৰে চকু কপালত উঠিছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাছিয়াৰ সৈতে যুদ্ধ চলি থকাৰ মাজতে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোডিমিৰ জেলেনস্কিয়ে এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে তেওঁ ভাৰতকে ধৰি 5খন দেশত থকা ইউক্ৰেইনৰ ৰাষ্ট্ৰদূতসকলক বৰখাস্ত কৰিছে অৱশ্যে তেওঁলোকক বৰখাস্ত কৰাৰ কাৰণ জানিব পৰা হোৱা নাই এতিয়ালৈকে ভাৰতৰ উপৰিও ৰাষ্ট্ৰপতি জেলেনস্কিয়ে জাৰ্মানী চেক গণৰাজ্য নৰৱে আৰু হাংগেৰীত থকা ৰাষ্ট্ৰদূত কেইজনকো বৰখাস্ত কৰিছে ৰাষ্ট্ৰপতিয়ে জাৰি কৰা নিৰ্দেশত তেওঁলোকক আন কোনো পদত পুনৰ সংস্থাপন কৰা হ'বনে নাই সেই সন্দৰ্ভতো কোনো বাৰ্তা দিয়া নাই বিগত 24 ফেব্ৰুৱাৰীত ৰাছিয়াৰ সৈতে যুদ্ধ আৰম্ভ হোৱাৰ পিছৰে পৰা জেলেনস্কিয়ে তেওঁৰ কূটনীতিবিদসকলক বিদেশী সাহায্য আনিবলৈ আহ্বান জনাই আহিছে যিসকলে সেই সাহায্য অনাত সফল হোৱা নাই তেওঁলোকৰ ক্ষেত্ৰত এই পদক্ষেপ লোৱা হৈছে বুলি অনুমান কৰা হৈছে উল্লেখ্য যে যুদ্ধৰ তীব্ৰ বিৰোধিতা সত্ত্বেও ভাৰতে ৰাছিয়াৰ সৈতে অৰ্থনৈতিক সম্পৰ্ক বজাই ৰাখিছে আনহাতে জাৰ্মানীৰ ইন্ধনৰ বাবে ৰাছিয়াৰ ওপৰত নিৰ্ভৰশীল তেওঁলোক এতিয়াও ৰাছিয়াৰ সৈতে সম্পৰ্ক অটুট ৰাখিছে